কাজিৰঙাত আজিৰ পৰা আমি ভেহিকুলাৰ ট্ৰেফিকৰ মুভমেণ্টত ৰেষ্ট্ৰিকচন আনিছো আজিও এটা পহুৰ আক্ৰমণত আঘাত পাইছে যান বাহনৰ আক্ৰমণত সেইকাৰণে আমি ট্ৰাকছ কমপ্লিটলি বন্ধ কৰিছোঁ তেওঁলোকে নৰ্থ অসমেদি তেওঁলোকে ডিব্ৰুগড়ত সোমাব আৰু পাৰ্চনেল যিবিলাক ভেহিকুল আছে বা নাইট ছুপাৰ আছে তেওঁলোকক প্ৰতি আধা ঘণ্টাৰ মূৰে মূৰে পুলিচে এস্কৰ্ট কৰি লৈ যাব যাতে থাৰ্টি স্পীড মিটাৰটো মেইনটেইন কৰিব পৰা যায় আমি নাইট ছুপাৰ আৰু পাৰ্চনেল ভেহিকেলটো আমি বন্ধ কৰি দিয়া নাই কাৰণ মানুহ গহপুৰ বা বিহপুৰী আদি ঘূৰি যাবৰ কাৰণে যথেষ্ট কষ্টৰ সন্মুখীন হ'ব কিন্তু তেওঁলোকক আমি আধা ঘণ্টাৰ মূৰে মূৰে এটা পাইলট এস্ক'ৰ্ড কৰি থাৰ্টি মিটাৰতকৈ যাতে বেছি স্পীডত নাথাকে সেইধৰণে আমি তেওঁলোকক লৈ যাম কাজিৰঙাত আজিৰ পৰা আমি ভেহিকুলাৰ ট্ৰেফিকৰ মুভমেণ্টত ৰেষ্ট্ৰিকচন আনিছো আজিও এটা পহুৰ আক্ৰমণত আঘাত পাইছে যান বাহনৰ আক্ৰমণত সেইকাৰণে আমি ট্ৰাকছ কমপ্লিটলি বন্ধ কৰিছোঁ তেওঁলোকে নৰ্থ অসমেদি তেওঁলোকে ডিব্ৰুগড়ত সোমাব আৰু পাৰ্চনেল যিবিলাক ভেহিকল আছে বা নাইট ছুপাৰ আছে তেওঁলোকক প্ৰতি আধা ঘণ্টাৰ মূৰে মূৰে পুলিছে এস্কৰ্ট কৰি লৈ যাব যাতে থাৰ্টি স্পীড মিটাৰটো মেইনটেইন কৰিব পৰা যায় আমি নাইট ছুপাৰ আৰু পাৰ্চনেল ভেহিকলটো আমি বন্ধ কৰি দিয়া নাই কাৰণ মানুহ গহপুৰ বা বিহুৰী আদি ঘূৰি যাবৰ কাৰণে যথেষ্ট কষ্টৰ সন্মুখীন হ'ব কিন্তু তেওঁলোকক আমি আধা ঘণ্টাৰ মূৰে মূৰে এটা পাইলট এস্ক'ৰ্ড কৰি থাৰ্টি মিটাৰতকৈ যাতে বেছি স্পীডত নাথাকে সেইধৰণে আমি তেওঁলোকক লৈ যাম